নমস্কাৰ বন্ধু বান্ধৱীসকল, লতিফাছ কিচেন এণ্ড ব্লগৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি ব্লগটো মই ব্ৰেকফাষ্টৰ পৰা আৰম্ভ কৰিছোঁ। ব্ৰেকফাষ্টত ডোচা বনাইছিলোঁ, তাকে অকণমান আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ বুলি ভাবিলোঁ। এয়া ডোচাৰ বেটাৰটো ৰেডি কৰি ল'লোঁ আৰু আলুখিনিও বনাই ল'লোঁ। প্ৰপাৰ ৰেচিপি যদি লাগে মই পাছত দিম, আজি অকণমান এনেই দেখুৱাই দিছোঁ। এয়া চাওকচোন মই ডোচাখিনি কেনেকৈ বনালোঁ। ইয়াৰ পাছতে মোৰ কেইটামান পাৰ্চেল আহিল। মই ফ্লিপকাৰ্টৰ পৰা বেডশ্বীট অৰ্ডাৰ কৰিছিলোঁ। সেইখন চাওকচোন ইমান ধুনীয়া আহিছে, তাকে ভাবিলোঁ আপোনালোকক দেখুৱাওঁ। দুটা বালিচৰ কভাৰৰ সৈতে দিছিলোঁ আছিল তাতে। এয়া আৰু ইমান কম দামত ইমান ধুনীয়া আহিছে, 350 লৈছিল নেকি এখন এখনত, বৰ ধুনীয়া। তাকে এইখিনি আপোনালোকক অকণমান দেখুৱালোঁ। তাৰপিছতে মোৰ আৰু এটা পাৰ্চেল আহিছিল, সেইটো আপোনালোকক দেখুৱাম, চাই থাককচোন। এয়া মিছ'ত অৰ্ডাৰ কৰিছিলোঁ, ষ্ট'ৰেজ কণ্টেনাৰ। কিটচেনত লাগে যে বহুত বস্তুবিলাক থ'বৰ কাৰণে, একে একে হ'লে ভাল লাগে, সেইকাৰণে মই এই ছেটটো অৰ্ডাৰ কৰিছিলোঁ। তাকে অকণমান দেখুৱাইছোঁ, কাটি লৈছোঁ বক্সটো। এয়া চাওকচোন বৰ ধুনীয়া আহিছে তামাকেইটা, ভাল লাগিছে মোৰ। এইটো কাৰণে আপোনালোকক অকণমান এই তামাকেইটাও দেখুৱালোঁ। যদি বিচাৰে এই টেমাকেইটাৰ লিংক আপোনালোকক দিবলৈ যত্ন কৰিম। তাৰপিছত আমাৰ দুপৰীয়া খোৱা বোৱা হৈ গ'ল, সেইখিনি ৰেকৰ্ড কৰা নহ'ল, সকলোবিলাক ৰেকৰ্ড কৰিব নোৱাৰি। তাৰপাছত আমি ওলালোঁ ফুৰিবলৈ যাবলৈ, মাতিছিল ফৰেষ্ট কলনীত। আমাৰ আগতেও তেওঁলোকৰ ঘৰলৈ যোৱা ভিডিঅ' দি থৈছোঁ, তালৈকে গৈছিলোঁ আৰু তাত খোৱা বোৱা হৈ গ'ল। তাৰপাছত এয়া এজন হেৰি আহিছিল নগাঁৱৰ পৰা, আমাৰ ইয়াত মই আগতে এটা ভিডিঅ'ত কৈ থৈছোঁ, কাপোৰ বিক্ৰী কৰিবৰ কাৰণে মানুহ আহে চাদৰ মেখেলা। যিহেতু ইয়াত চাদৰ মেখেলা পোৱা নাযায়, তেওঁলোকে আহি পেলাই ইয়াত চাদৰ মেখেলা বিক্ৰী কৰে, তেওঁলোকে লৈছিল। আৰু ইয়াত অকণমান এইখিনিও অকণমান ৰেকৰ্ডিং কৰি ৰাখিলোঁ। পলিপাত আৰু মিক্স পাটৰ ধুনীয়া ধুনীয়া চাদৰ মেখেলা আনিছিল, আৰু তেওঁলোকৰ এই ছোৱালীজনীয়ে এযোৰ চাদৰ মেখেলাও লৈছিল। সেইখিনি অকণমান ভিডিঅ' কৰি ৰাখিলোঁ আপোনালোকৰ কাৰণে, চাওকচোন।
খোৱা বোৱা হোৱাৰ পাছত তেওঁলোকৰ ঘৰত বহুত সময় কটাই তাৰ পৰা বিদায় ললোঁ। আৰু এয়া আমি আহি আছিলোঁ, আমাৰ ঘৰ পাৰ হৈ টাউনৰ ফালে বজাৰৰ ফালে গ'লোঁ। আৰু কাউন্সিলৰ গেটখন, আমাৰ ইয়াৰ কাউন্সিলৰ গেটখন বহুত ধুনীয়াকৈ বনাইছে, এইফালে অকণমান যাওঁ বুলি ভাবিলোঁ। মাইবঙৰ শিলৰ ঘৰ আৰ্হিত গেটখন বনাইছে, অকণমান তালৈকে গ'লোঁ আৰু তাতো অকণমান ৰেকৰ্ড কৰি আনিলোঁ। আৰু এয়া চাওকচোন, ৰাতিৰ হাফলং, বৰ ধুনীয়া লাগে। এতিয়া চাই থাককচোন। এইখিনি ঠাইৰ পৰিৱেশটো বৰ ধুনীয়া, ৱালবিলাকত পেইণ্টিং কৰি থোৱা আছে, খুব ধুনীয়াকৈ বনাইছে গেটখনো, ইয়াত গৈ পেলাই ভাল লাগে। সেইকাৰণে আজি অকণমান আপোনালোকক এইখিনিও দেখুৱালোঁ। আজিৰ ভিডিঅ'টো এনেকৈয়ে শেষ কৰিছোঁ। যদি মোৰ আজিৰ এই ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, তেতিয়া মোৰ আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকিব। আকৌ লগ পাম অন্য এটা ভিডিঅ'ৰ সৈতে। ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ।